Marioni to posted hold doi nikus satri. Marioni thanat hazir hold doi goraki satri. Obibabakor hoite, thanat hazir hold doi satri. Relede nohoi, basere, Marioni to posted hold satri do goraki. Biharo, duke udhar kurisel puriale. Brihosputi were a Bengalurupura relea hitoka bostad. Doi goraki nikus satri udhar kurisel puriale. Egaro dinner on tot, Marioni thanat to posted nangazankar, nikus doki kuri, onuska kos, arugaitri sutia. Vitri, Koruna sutia, nikto kosor logot, Marioni. থানাত উপস্থিত হয় দুই গৰাকী কিশোৰী সমগ্র মৰিয়নী তথা ৰাজ্যতে সাঞ্চল্য সৃষ্টি কৰিছিল দুই ছাত্রী নিখোজৰ এই খবৰে বেংগালুৰু পাইছিল গৈ দুই ছাত্রী আৰু তাৰ পিছত বিহাৰৰ পৰা উদ্ধাৰ কৰা হল দুই গৰাকী ছাত্রী দিশপুৰ থানালৈ অনা হৈছিল কালি আৰু এই মুহূৰ্তত আমি দেখুৱাইছো নিখাৰ ভাগত নিজ গৃহস্থানত উপস্থিত হৈছে মৰিয়নীত উপস্থিত হৈছে মৰিয়নী থানাত উপস্থিত হৈছে দুই গৰাকী ছাত্রী পিতৃৰ হতে মৰিয়নী থানাত উপস্থিত হয় আৰু এই সমগ্র ঘটনাত নারী খৰবৰাকাৰী চক্র মানৱ খৰবৰাকাৰী চক্রৰ লিংক তথ্য আৰুখিয়ে লাভ কৰিছিল বিকি নামৰ এজন যুৱকৰ প্ৰলোভনত বেংগালুৰু পাইছিল বহুখিনি সঞ্চল্যকৰ তথা বিস্ফোৰক তথ্য প্ৰকাশ পাইছিল দুই ছাত্রীৰ এই নিখোজৰ লগতে ইয়াৰ এগৰাকী মেট্ৰিক পৰীক্ষাৰ্থী আছে মেট্ৰিক পৰীক্ষাৰ 3 দিন পূৰ্বৰে পৰা নিখোজ হৈ আছিল দুই ছাত্রী তাৰ মাজতে আন এগৰাকী নৱমমান শ্ৰেণীৰ এগৰাকী ছাত্রীৰ কথা আহিছিল আৰু সেই ছাত্রী গৰাকীয়ে দুই ছাত্রীৰ অপকৰ্মৰ কথা অৱগত কৰিছিল আৰু তাৰেই ভয়ত তাৰেই সংকাত দুই গৰাকী ছাত্রী উলাই গৈছিল দুই গৰাকী ছাত্রীয়ে পৰিয়াললৈ মেছেজ কৰিছিল যে চিন্তা কৰিব নালাগে 5 বছৰ পিছত আমি উভতি আহিম এনেকুৱা ধৰণৰ কিছু মন্তব্য কৰিছিল কেইবাটাও এনেকুৱা ধৰণৰ ঘটনা খেহুতিয়া কৈ ৰাজ্যখনত সংগঠিত হৈছে গুৱাহাটী মহানগৰীত সাঞ্চল্যকৰ কিখুৰী নিৰুদ্দেশৰ ঘটনা সংগঠিত হৈছিল সৰস্বতী পূজাৰ দিনটোত আৰু একেৰাহে ৰাজ্যৰ বিভিন্ন প্ৰান্তত কিখুৰী নিৰুদ্দেশৰ ঘটনা উদ্বিগ্ন কৰি তুলিছে আৰু কেনেদৰে মানৱ সৰবৰাকাৰী চক্ৰ এতিয়া সক্ৰিয় হৈ আছে ৰাজ্যত সেই কথাই প্ৰতিপন্ন কৰিছে এই ঘটনাসমূহে আমার সাংবাদিক জ্যোতি প্রসাদ গগৈৰ সৈতে সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত জ্যোতি প্রসাদ অবহেখত বিহাৰৰ পৰা উদ্ধাৰ কৰি অনা দুই কিখুৰী মৰিয়নীত উপস্থিত হৈছে আৰু কি তথ্য সন্মুখলৈ আহিছে নিজুক জয়ন্ত অতি সাঞ্চল্যক যে ঘটনা এই ঘটনাৰ পাছত আসলে যুৱতী দুগৰাকী কালি যেতিয়া 8:45ত মৰিয়নী আৰক্ষী থানাত উপস্থিত হয় যেতিয়া তেওঁলোক গুৱাহাটীৰ পৰা ট্ৰেন যোগে হোৱাৰ কথা আছিল কিন্তু অন্তিম মুহূৰ্তত তেওঁলোকে বাছেৰে আসলে ৰাওনা হয় মৰিয়নী অভিমুখে আৰু 8:45ত তেওঁলোক আহি মৰিয়নী থানাত হাজিৰ হয় আৰু ইয়াৰ পাছতে আৰক্ষী হুটপোষ্ট আৰম্ভ কৰিছে জেৰা আৰম্ভ কৰিছে কিন্তু বৰ্তমানেও যুৱতী দুগৰাকীক আৰক্ষী নিৰীক্ষণত ৰখা হৈছে তেওঁলোকক যুহাটলৈ পঠোৱা হৈছে তেওঁলোকে আজি দিনটো হয়তো আৰক্ষী উচ্চ পদস্থ বিষয়া তেওঁলোকক হুটপোষ্ট কৰিব যে কৰিব আসলে জয়ন্ত অতি ৰহস্যখন এই কাহিনী যিহেতু এটা কথা ক'ব লাগিব যে মৰিয়নীৰ পৰা 12 তাৰিখে আসলে তিনিগৰাকী ছাত্ৰী আসলে বাংগালোৰলৈ যোৱাৰ প্লেনিং কৰিছিল বা যাব গৈছিল কিন্তু শেষ মুহূৰ্তত যিগৰাকী নৱমমানৰ ছাত্ৰীগৰাকী কিন্তু যাব নোৱাৰিলে কাৰণ তেওঁ পৰিয়ালৰ লোক অৱগত এই বিষয়ে অৱগত হ'ল আৰু তেওঁলোকে ছাত্ৰীগৰাকীক উভতাই লৈ গুচি গ'ল কিন্তু এতিয়া আটাইতকৈ ডাঙৰ কথাটো হৈছে তেওঁলোকে মৰিয়নীৰ পৰা গৈ তেওঁলোকে গুৱাহাটীত উপস্থিত হৈছিল আৰু কালি যিটো আমি তথ্য পাইছোঁ গুৱাহাটীত তেওঁলোকে এগৰাকী যুবতীক লগ পাইছিল যিগৰাকী যুৱতী অসমীয়া যুৱতী বুলি কৈছে আৰু সেই যুৱতীগৰাকীয়ে এই যুৱতী দুগৰাকীক আচলতে বাংগালোৰলৈ লৈ যোৱাৰ ক্ষেত্ৰত কিন্তু ভূমিকা গ্ৰহণ কৰিছে বুলি কালি আমি যিটো তথ্য পাইছোঁ তেওঁলোকৰ পৰা আমি পোনপটীয়াকৈ নেপালোঁ তেওঁলোকৰ পৰা এটা কথা গম পাইছোঁ যে এগৰাকী যুৱতীয়ে তেওঁলোকক বাংগালোৰলৈ লৈ যোৱাৰ ক্ষেত্ৰত বা ভূমিকা গ্ৰহণ কৰিছিল সেই যুৱতীগৰাকী কোন আৰু তেওঁলোক গৈ বাংগালোৰত আছিল এটা ৰুমত আছিল তিনিগৰাকী যুৱতী তাত আছিল সেই যুৱতী তিনিগৰাকী কোন এতিয়া সেই তথ্য এতিয়াও বৰ্তমানলৈকে অহা নাই কিন্তু এটা কথা জয়ন্ত ক'ব লাগিব যে এই গোটেই যুৱতী নিশ্চয় জয়ন্ত সেই কথাটো আচলতে যেতিয়া এই ছাত্রী দুগৰাকী সন্ধানী হল তাৰ পাছত যেতিয়া কল লিষ্ট উলিওৱা হল যিগৰাকী নৱমানৰ ছাত্রী এগৰাকী কল যিহেতু লগত এটা ফোন আছিল সেই যেতিয়া কল টেষ্ট কৰা হল বা তেওঁলোকৰ তথ্য লোৱা হল তেতিয়া গম পোৱা গল যে বিকি নামৰ যিজন হুজেল আহমেদ মৰিয়নীৰ এজন যুৱক যিগৰাকী এগৰাকী ছাত্রীৰ ঘৰৰ সমীপৰ এজন যুৱক আচলতে হুজেল আহমেদ নামৰ যিজন যুৱক তেওঁলোকৰ লগত কথা পতাৰ বা তেওঁলোকৰ লগত বাৰ্তালাপ কৰাৰ বা তেওঁলোকৰ লগত যোগাযোগ থকাৰ এটা তথ্য পোৱা গল আৰু সেই যুৱকজন তেতিয়া আচলতে সন্দেহৰ আৱৰ্তত আহিল
আৰু যিগৰাকী নৱমানৰ ছাত্ৰী সেই নৱমানৰ ছাত্ৰীগৰাকীয়ে কথাটো উল্লেখ কৰিছিল যে সেই বিকি নামৰ ছাত্ৰজনৰ বিকি নামৰ যিজন যুৱকৰ লগত বাংগালত বৰ্তমানেও আছে বা পূৰ্বৰ পৰা আছে সেই যুৱকজনৰ লগত কিন্তু নৱমানৰ ছাত্ৰীগৰাকী এটা কথা প্ৰকাশ কৰিছিল যে যোগাযোগত যে আছিল এই ছাত্ৰীগৰাকী যে যোগাযোগত আছিল সেই তথ্যটো কিন্তু আহিছিল আৰু তেতিয়াৰ পৰা বিকি যে এই ঘটনাটোৰ লগত জড়িত আৰু যে আছিল বা তেওঁলোকক যে পৰামৰ্শ দিছিল যে বাংগালোৰলৈ কেনেকৈ যাব লাগে কোনখন ট্ৰেইনত উঠিব লাগে এইখিনি তথ্য কিন্তু সেই বিকি নামৰ যুৱকজনেই আচলতে যোগান ধৰিছে কিন্তু এতিয়া এটা এংগুল আহিছে যে এই যুৱতী দুগৰাকী বাংগালোৰ পৰা ক্ষেত্ৰত এগৰাকী যুৱতী নাম যুৱতী আহিছে যিগৰাকী যুৱতী গুৱাহাটীৰ পৰা এই যুৱতী দুগৰাকীক লৈ গৈছে বুলি তেওঁলোকে কালি প্ৰকাশ কৰিছে আৰু এই আচলতে আৰক্ষী তদন্ত হ'ব লাগিব আৰক্ষীয়ে সঠিক তদন্ত কৰিব লাগিব আৰু তাত গৈ তেওঁলোকে এটা ৰুমত আছিল আৰু এই খবৰ সম্প্ৰচাৰ হোৱাৰ পাছত এই খবৰ পোহৰলৈ অহাৰ পাছত ভীতিগ্ৰস্ত হৈ পুনৰ বেংগালুৰুৰ পৰা দুই কিশোৰীক প্ৰেৰণ কৰা হৈছিল ৰেলেৰে নে নিজে পলাই আহিছিল দুই কিশোৰী নিশ্চয়কৈ জয়ন্ত আমি সেই তথ্য আমি ইতিমধ্যে আমি উলিয়াইছোঁ যে যেতিয়া আচলতে যিহেতু বাৰ তাৰিখৰ পৰা তেওঁলোকে সন্ধানহীন হৈ আছিল 12 তাৰিখে তেওঁলোকে প্ৰায় আবেলি সময়ত তেওঁলোকে ট্ৰেইনত উঠি গুৱাহাটী 12 তাৰিখে ৰাতিয়ে তেওঁলোকে উপস্থিত হৈছিল তাৰ পাছতে তেওঁলোকে প্ৰায় আমি সন্দেহ কৰিছোঁ যে 15 তাৰিখ হয়তো 15 তাৰিখ বা 14 তাৰিখে তেওঁলোকে বাংগালত উপস্থিত হৈছিল আৰু তাৰপিছত যেতিয়া ধাৰাবাহিকভাৱে সংবাদ মাধ্যমত এই বাতৰি প্ৰচাৰ হ'ল তাৰ পাছতে আচলতে ভীতিগ্ৰস্ত হ'ল তাৰ পাছতে কেইবাটাও তেওঁলোকে যিহেতু চাই আছিল এই সমগ্ৰ সংবাদ মাধ্যমৰ ভূমিকা তেওঁলোকে চাই আছিল যে সক্ৰিয়তা দেখিবলৈ পোৱা গৈছে তাৰ ৰাজ্যিক ইতিমধ্যে সমগ্ৰ ৰাজ্যত এই বিষয়ে তোলপাৰ লাগিল তাৰপিছতে ভীতিগ্ৰস্ত হৈ আচলতে তেওঁলোকক সেই যিগৰাকী যুৱতীৰ লগত তেওঁলোক বাংগালত আছিল তেওঁলোকে আচলতে এটা ভূমিকা গ্ৰহণ কৰি হয়তো পঠাই দিব পাৰে কিন্তু অসৎ পন্থাৰ বা কোনো যে অসৎ চক্ৰৰ কবলত যে তেওঁলোকে পৰিছিলগৈ কিন্তু যদি সংবাদ মাধ্যমে আমি যদি এটা সক্ৰিয় ভূমিকা নললোহেঁতেন হয়তো আছিল দুই কিশোৰীৰ মুখেৰে হয়তো আৰক্ষীয়ে উদ্ঘাটন কৰিব সেই কথাখিনি কি প্ৰলোভন দি তেওঁলোকক লৈ যোৱা হৈছিল আৰু এই সমগ্ৰ চীনত নেপথ্যত এগৰাকী ৰহস্যময় যুৱতীৰ নাম আহিছে চৰ্চালৈ আহিছে কোন সেইগৰাকী ৰহস্যময় যুৱতী কি কানেকশ্যনত এই দুয়োগৰাকী কিশোৰীক লৈ যোৱা হৈছিল বেংগালুৰুলৈ সকলোখিনি কথা ওলাই পৰিব ৰহস্য ভেদ হ'ব আপুনি দৃষ্টি ৰাখিব জ্যোতিপ্ৰসাদ আপোনাক ধন্যবাদ।